হেল্ল' ফ্ৰেণ্ডছ, আজি আমি আপোনালোকৰ লগত কৰ্ণৰ বিষয়ে আলোচনা কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে কৰ্ণ নিশ্চয় দেখিছে। কেতিয়াবা কি হয়, জেনেৰেলি আমাৰ ভৰিত বেছি হয়। ভৰিৰ কোনোবা এডোখৰ ঠাইত টান হৈ যায়, জেগাখিনি খুব টাইট হৈ যায়। ভৰিতে হওক বা হাততো হ'ব পাৰে, কিন্তু জেনেৰেলি ভৰিত বেছি হয়, কাৰণ আমাৰ ভৰিখন বাহিৰা বস্তুৰ লগত বেছি কণ্টেক্টত আহে। খুব জোৰকৈ কেতিয়াবা লাগি যায়, ভৰিৰে গচকি দিয়া যায়, বা কেতিয়াবা যদি তীক্ষ্ণ বা জোং থকা শিলত যদি খুব জোৰকৈ ভৰিখন পৰি যায়, বা কেতিয়াবা কি হয়, কিবা বস্তুৱে যদি আমাৰ ভৰিত বিন্ধি যায়, ঠিক তেনেকৈ ইঞ্জুৰি হৈ বা ঘঁহনি খায়। কেতিয়াবা এনেকুৱা হয়, বেছি ভাল জোতা নহ'লে, জোতা যদি অলপ টাইট টাইপৰ জোতা হয় বা অৰ্ডিনাৰী জোতা হয়, তাত ঘঁহনি খাই সেই ঠাইডোখৰ কি হৈ যায়, খুব টাইট হৈ যায়। সেইটোকে কৰ্ণ বুলি কোৱা হয়, মেডিকেল ভাষাত কৰ্ণ বুলি কোৱা হয়। সেই কৰ্ণটো জেনেৰেলি অপাৰেশ্যন কৰি উঠাব লগা হয়। কিন্তু আমাৰ এটা খুব ভাল এটা ট্ৰিটমেণ্ট আছে, সেই ট্ৰিটমেণ্টেৰে সেই কৰ্ণটো খুব সহজে ইজিলি নাইকিয়া কৰি দিব পৰা যায়। খুব সহজে 2-3 দিনৰ বা 4-5 দিনৰ ভিতৰত সেই কৰ্ণটো উঠাই দিব পৰা যায়। চ' ফ্ৰেণ্ডছ, আজি আমি সেই ট্ৰিটমেণ্টটো লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে যদি তেনেকুৱা সমস্যাত ভুগিছে, বা আপোনালোকৰ পৰিয়ালৰ বা আপোনালোকৰ কোনোবা বন্ধুবৰ্গ যদি তেনেকুৱা সমস্যাত ভুগিছে, তেনেহ'লে আপোনালোকে এই ট্ৰিটমেণ্টটো ভালদৰে চাই লওক, আৰু তেওঁলোকক আপোনালোকে এই কথাটো বুজাই দিব পাৰিব। ফ্ৰেণ্ডছ, এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুব দৰকাৰী হ'ব। চ' আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' ফ্ৰেণ্ডছ, যদি তেনেকুৱা সমস্যা আপোনালোকৰ ফ্ৰেণ্ডছৰ বা আপোনালোকৰ বন্ধুবৰ্গৰ কাৰোবাৰ তেনেকুৱা সমস্যাত ভুগি আছে, তেনেহ'লে এই কৰ্ণটো ইউজ কৰিব লাগিব। এই কৰ্ণ কেপটো এটা আমি জেনেৰেলি কাটিলে যে বেণ্ডেড লগাওঁ, ঠিক তেনেকুৱা টাইপৰ হয়। এইটো কৰ্ণ হয় এটা। জেনেৰেলি ইয়াৰ মেইন কম্পজিশ্যন হৈছে চেলিচাইলিক এচিড। ইয়াৰ মেইন কম্পজিশ্যন হৈছে ফ্ৰেণ্ডছ, এই ওপৰৰ যিটো এডহেচিভ আছে, এটা আঠা টাইপৰ আছে, এইটো আমি উঠাই দিব লাগিব। এইটো ঠিক এনেকৈ এইটো উঠাই দি পেলাই এনেকৈ এইটো উঠাই দিব লাগিব। ঠিক সেইদৰে এইফালেও এটা আছে, এই দুটা এনেকৈ উঠাই দিব লাগিব। উঠাই দি ইয়াৰ মেইন যিটো ঔষধ, এই ঔষধটো ইয়াৰ কেপটোৰ ভিতৰত আছে। এই কেপটোৰ ভিতৰত মেইন ঔষধখিনি আছে, এই ঔষধখিনি। আৰু ইয়াৰ মেইন কম্পজিশ্যন হৈছে চেলিচাইলিক এচিড। এই চেলিচাইলিক এচিড যিখিনি ঠাইত কৰ্ণ হৈছে, যিখিনি ঠাইত টাইট হৈছে, সেইখিনি ঠাইত এইখিনি ইয়াত পৰাকৈ দিব লাগিব। যদি এইখিনি ঠাইত, ছাপ'জ আমি এইখিনিত হোৱা বুলি ধৰিছোঁ, যদি এইখিনিত হয়, তেনেহ'লে এই কৰ্ণটো এইখিনিত পৰাকৈ দি পেলাই খুব টাইটকৈ এইটো এনেকৈ 2 দিন এনেকৈ মাৰি ৰাখিব লাগিব। আৰু 2 দিনৰ মূৰে আপুনি এই কৰ্ণটো এই কেপটো চেঞ্জ কৰিব লাগিব। এই এটা পেকেটত 4টা থাকে জেনেৰেলি, এটা পেকেটত 4টা থাকে। আপুনি অল্টাৰনেট ডেইছৰ মূৰে মানে এদিনৰ মূৰে আপুনি এই কৰ্ণটো চেঞ্জ কৰিব লাগিব এইটো। আৰু জেনেৰেলি আপুনি মন কৰিবলগীয়া কথা এইটোৱেই যে আপুনি কিন্তু এইটো লগালে ইয়াত পানী লাগিব দিব নোৱাৰে, কাৰণ পানী লাগিলে এইটো উঠি যাব, আৰু লগতে এই ঔষধটোৱে কাম নকৰিব। এই কৰ্ণটোৱে ইয়াত কাম নকৰিব। এইটো যেতিয়া আপোনালোকে লগাব, তেতিয়া যাতে ইয়াত পানী নালাগে, আৰু লগতে 2 দিন একেৰাহে 2 দিন এইটো লাগি থাকিব দিব, বা অল্টাৰনেট ডেইছৰ মূৰে মানে এদিনৰ মূৰে এইটো চেঞ্জ কৰি দিব লাগিব। টোটেল আপুনি মানে যেতিয়ালৈকে যে সেই কৰ্ণটো ইয়াত যিটো টাইট আমাৰ কৰ্ণ হয়, সেইটো যেতিয়ালৈকে উঠি নাযায়, তেতিয়ালৈকে এইটো আমি লগাই থাকিব লাগিব। এইটো লগাই থাকিব লাগিব। আৰু এটা সময়ত এনেকুৱা হ'ব ফ্ৰেণ্ডছ, আমাৰ এই কৰ্ণটো একেবাৰে নাইকিয়া হৈ যাব। এইখিনি জেনেৰেলি খুব ছফ্ট হৈ যাব, আৰু লগতে সেই কৰ্ণটো লাহে ইয়াৰ পৰা এৰিব ধৰিব। আৰু এনেকৈ আপুনি এই কৰ্ণৰ পৰা আপোনালোকে হাত সাৰিব পাৰিব। চ' ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় এই ভিডিঅ'টোৰ পৰা লাভৱান হ'ব পাৰিছে। ফ্ৰেণ্ডছ, এইটোৰ দামো বেছি নহয়, কিন্তু আপুনি বজাৰত যিকোনো ব্ৰেণ্ডৰ পাব পাৰে। কৰ্ণ কেপ বুলি ক'লে হ'ল। সেই কৰ্ণ কেপ লৈ পেলাই আপুনি এনেকৈ, মই যেনেকৈ বুজাই দিলোঁ, আপোনালোকে এনেকৈ ইউজ কৰক। আপুনি কৰ্ণৰ সমস্যাৰ পৰা এসপ্তাহৰ ভিতৰত আপোনালোকে ৰিলিজ পাব। চ' ফ্ৰেণ্ডছ, এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ ভাল লাগিছে। ফ্ৰেণ্ডছ, এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও এই ইনফৰমেশ্যনটো পায়। আৰু লগতে ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ লাইকে আমাক নেক্সট এটা ভিডিঅ' বনোৱাত প্ৰেৰণা যোগায়, আৰু লগতে আপোনালোকৰ লাইকে আমাক উৎসাহিত কৰে। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানে। ধন্যবাদ।